Hello friends, welcome to my channel Gyan Prakash. Assam. Ami janu hokoloi se Gauhati University B.Ed or ane form fill up online form fill up arambho hoise. So ei online form fill up kene koribo lage step by step ekhon video r madhyomot ami janibo parim. So ekhon video skip na koro sompurno koi sabo kao eta amar jitu description ase description r link to di dim. Okay, ei description r link to click korile rai loi iar enoka eta page khul khabo. Okay. আৰু নহলে ইয়াতে মানে কি সার্চ কৰিব পাৰে যে এটো ইয়াতে admissions.portal.in সার্চ কৰিলে এটো আহি যাব ওকে সো যিকি নহক ইয়াতে চাওক মানে এই যে ওপৰ যেটো মানে আছে ইয়াতে আছে BEd application form আৰু তলতে মানে যদি কোনোবাই MPhil PhD কৰিব বিচাৰে যেন মানে application তাৰ পিছত PG ওকে তাৰ পিছত LLB এবিলাক কৰাও ফৰ্ম ফিল আপ হৈ আছে সো আমাৰ যেহেতু BEd কৰিম তেনহলে ইয়াতে BEd ৰ যেটো ঠাই আছে ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত চাওক আমাৰ যেটো মূল পেজ আছে এটা আহি গৈছে পার্সোনাল ইনফৰ information দিব লাগিব প্রথমে এটা কেইটা স্টেজ আছে এটা দুটা তিনটা চাৰিটা পাঁচটা এই পাঁচটা স্টেজ আমাৰ ফুলফিল কৰিব লাগিব এই মানে যদি আমি ফর্ম ফিলআপটো কমপ্লিট কৰিবলৈ যাওঁ ওকে ইয়াতে প্ৰথমতে এটা কি লিখিম নাম প্ৰথমে চাওক ইয়াতে এপ্লিকেশন পৰ যেটো আমাৰ এপ্লিকেশন বেৰ কাৰণে মানে কি বাই ডিফল্ট হেতু আহি গৈছে তাৰ পিছত এপ্লিকেশন যেটো এপ্লিকেন্টস নেম মানে এপ্লিকেন্টৰ নেম কি আছে এস অন 10th মার্কশিট মানে টেস্ট 10th যেটো মার্কশিট আছে সেই মার্কশিট অনুসৰি আমি ইয়াতে দিব লাগিব মার্কশিটৰ জি আছে যেনেকুৱা আছে স্পেলিংটো হেনুৱাই দিব লাগিব তাৰপিছত ইয়াতে হৈছে ফাদার্স নেম আমাৰ ফাদার্স নেমটো ইয়াতে দিব লাগিব তাৰপিছত এটা মাদার্স নেম তাৰপিছত এপ্লিকেণ্টৰ ডেট অফ বাৰ্থ অ'কে তাৰপিছত নেচনেলিটি কোনটো ইণ্ডিয়ান অলৰেডি বাই ডিফল্টটো আহি গৈছে তাৰপিছত ডমিচিয়েল ডমিচিয়েল যিটো মানে আমাৰ আসাম হ'ব ন ইয়াতে ডমিচিয়েলটো আসাম তাৰপিছত ইয়াতে জেণ্ডাৰ লিখা আছে জেণ্ডাৰটো কি দিব লাগিব জেণ্ডাৰটো মেল ফিমেল যে চিনটো সেইটো দিব লাগিব তাৰপিছত ইয়াতে ৰিলিজন অ'কে ৰিলিজনটো ইয়াতে ক্লিক কৰিব লাগিব অ'কে হিন্দু খ্ৰীষ্টিয়ান মুছলিম মানে আৰু যদি কিবা ইয়াৰ বাহিৰত থাকে তেনেহ'লে আদাৰ্ছ দিব অ'কে চ' আমাৰ সেইটো দিলোঁ তাৰপিছত ইয়াতে কেটাগৰি এটা কেটাগৰিটো চিলেক্ট কৰিব লাগে জেনেৰেল এ বি চি অ' বি চি অ'কে চ' আমি কেটাগৰিটো দিলোঁ চ' কেটাগৰিটো দিয়াৰ পিছত ইয়াতে আছে কি আছে চিলেক্ট এণ্ট্ৰেঞ্চ এক্সাম লোকেশ্যন প্ৰিফাৰেঞ্চ অ'কে চ' এটা কেটাগৰি দিয়াৰ পিছত ইয়াতে আমাৰ যিটো এণ্ট্ৰেঞ্চ এক্সাম দিম তাৰমানে যিহেতু এণ্ট্ৰেঞ্চ এক্সাম দিব লাগিব চ' সেই এণ্ট্ৰেঞ্চ এক্সাম দিয়াৰ কাৰণে ইয়াতে প্ৰিফাৰেঞ্চ দিব দিছে ইয়াতে প্ৰিফাৰেঞ্চ ওৱান প্ৰিফাৰেঞ্চ টু এণ্ড প্ৰিফাৰেঞ্চ থ্ৰী চাওক ইয়াতে প্ৰিফাৰেঞ্চ ওৱান প্ৰিফাৰেঞ্চ ওৱান যাৰ যোনটো ওচৰত হয় মানে এইটো নহয় যিহেতু এইটো দিব লাগিব অ'কে বৰ ইয়াতে মোবাইল নাম্বাৰটো দিব লাগিব তাৰপিছত এপ্লিকেণ্টছ ইমেইল আই ডি অ'কে চ' ইয়াতে আছে আমাৰ এডুকেশ্যনৰ ডিটেইলছ আছে কিছুমান ইয়াতে আছে ক্লাছ টুৱেলভৰ যিটো আমাৰ ৰোল নম্বৰ ইয়াতে দিব লাগিব অ'কে মই ক্লাছ টুৱেলভৰ ৰোল নম্বৰটো দিছোঁ তাৰপিছত ইয়াতে ক্লাছ টেন্থৰ যিটো আমাৰ মানে ছিৰিয়েল নম্বৰ আছে মাৰ্কশ্বিটত ত' মাৰ্কশ্বিটৰ ওপৰৰ ছাইডৰ পিনে এটা ছিৰিয়েল নম্বৰ থাকে ত' সেই ছিৰিয়েল নম্বৰটো ইয়াতে বহাই দিব লাগিব অ'কে ন কনফিউজ হ'ব নালাগে জাষ্ট সেইটো ওপৰত চালেই হ'ল আছে এটা তাৰপিছত ইয়াতে ক্লাছ টেন্থৰ যিটো ৰোল নম্বৰ আছে আমাৰ সেই ক্লাছ টেন্থৰ ৰোল নম্বৰ তাৰপিছত ইয়াতে আমাৰ ক্লাছ টেনটো কোন ইয়াৰত পাছ কৰিছিলোঁ অ'কে চ' এইখিনি ইয়াতে ডিটেইলছ মানে ফিল কৰাৰ পিছত ইয়াতে ছাবমিট মাৰিবলৈ অ'কে বৰং তাৰ আগতে ইয়াতে চাই ল'ব কাৰণ ইয়াতে তলত লিখা আছে যে ডিক্লাৰেশ্যনত দ্য ইউনিভাৰ্চিটি ডাজ নট ওন any responsibility for submitting any wrong information in the applicant form আমি যদি ৰং ইনফৰ্মেশ্যন দিওঁ তেনেহ'লে কিন্তু আমাৰ ইউনিভাৰ্চিটিয়ে কিন্তু তাৰ কিন্তু কোনো ৰেছপঞ্চিবিলিটি দায়িত্ব নলয় চ' তাৰ আগতে আমি ইয়াতে সকলো চাই ল'ব লাগিব চাওক ইয়াতে প্ৰথমৰ পৰা ইয়াতে নাম ঠিক আছে না বি এড অ'কে চ' ইয়াতে সকলো নাম ঠাম ইয়াতে লিখিছোঁ তাৰপিছত ইয়াতে মানে ছিলেকশ্যন কৰি দিছোঁ অ'কে তাৰপিছত ইয়াতে মোবাইল নম্বৰ আছে অ'কে ইয়াতে সকলো শেষ হোৱাৰ পিছত আমি ইয়াতে কি কৰিম ছাবমিট এণ্ড মোৰ মেছেজত আহি গৈছে মানে ফাৰ্ষ্ট টেষ্ট আমাৰ কমপ্লিট হৈছে অ'কে ইয়াতে কাইণ্ডলি নোট ইয়োৰ ইউজাৰ আই ডি আমাৰ ইউজাৰ আই ডি এটা দিছে আৰু পাছৱৰ্ড এটা দিছে ইয়াতে আমি স্ক্ৰীণশ্বট মাৰি থওঁ অ'কে য়েছ আমি স্ক্ৰীণশ্বট মাৰি থৈছোঁ আৰু এটা কথা আমি কিন্তু ইয়াতে মোবাইলত কৰিছোঁ অ'কে বহুতে নাজানে কেনেকৈ মোবাইলত কৰিব লাগে অ'কে চ' মোবাইলত আমি কৰিব পাৰি কিন্তু মোবাইলত আমি কি হয় যিবিলাক জাষ্ট অসুবিধাটো সেইটো হয় আমাৰ যেতিয়া আমি ডকুমেণ্টবিলাক মানে চাইজটো ৰিডিউচ কৰিব লাগে কাৰণ ইয়াতে ডকুমেণ্টছৰ এটা নিৰ্দিষ্ট চাইজ দিয়া আছে 100 MB হ'ব লাগিব আৰু যিটো আমাৰ মাৰ্কশ্বিটটো হ'ব লাগিব সেইটো 200 MB ভিতৰত হ'ব লাগিব আৰু যদি ইয়াতে কোনো প্ৰব্লেম হয় তেনেহ'লে মোৰ এটা ভিডিঅ' আছে কেনেকৈ চাইজ ৰিডিউচ কৰিব লাগে তুমি আমি যেনেকুৱা মানে দিব বিচাৰোঁ আমি যদি কওঁ এইটো 17 KB দিম যেন 50 KB দিম 100 KB দিম চ' আমি যিটো দিব বিচাৰোঁ সেনেকৈ হ'ব ইয়াতে মোবাইলতে কৰিব পাৰি ইয়াতে কোনো লেপটপৰো দৰকাৰ নহয় অ'কে চ' তাৰপিছত ইয়াতে কি হৈছে আমাৰ যিহেতু ইউনিক আইডিটো আহে কি কয় আমাৰ যিটো মানে পাছৱৰ্ড আৰু ইউজাৰ আই ডি আহি গৈছে তাৰপিছত আমি ইয়াতে ক্লিক কৰি ক্লিক হেয়াৰ ফৰ নেক্সট ষ্টেপ অ'কে 255 ইয়াতে আমি ক্লিক কৰিম
ইয়াতে ক্লিক কৰাৰ পিছত চাওক ইয়াতে ফাৰ্ষ্ট পাৰ্চনেল ইনফৰ্মেশ্যন হৈ গ'ল। তাৰপিছত এড্ৰেছ ইনফৰ্মেশ্যন, ইয়াতে এড্ৰেছ ইনফৰ্মেশ্যন দিব লাগিব। ইয়াতে লেণ্ডমাৰ্ক দিব লাগিব। লেণ্ডমাৰ্ক মানে এনেকুৱা নহয় ঘৰৰ ওচৰত যদি কিবা স্কুল কলেজ বা কোনো অফিচ থাকে তেনেহ'লে তাৰ নামটো লিখি দিলে হ'লগে। ইয়াতে ষ্টেট চিলেক্ট কৰিব লাগিব ইয়াতে, অ'কে ষ্টেটটো আমাৰ কোনটো হয় অসম। তাৰপিছত ইয়াতে ডিষ্ট্ৰিক্ট, অ'কে যাৰ যোনটো ডিষ্ট্ৰিক্ট, ইয়াতে ডিষ্ট্ৰিক্ট অলৰেডি ইয়েছ এটা ডিষ্ট্ৰিক্ট আহি গৈছে অলৰেডি, অ'কে। তাৰপিছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিম, অ'কে ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত তাৰপিছত আমাৰ পিনক'ডটো দিব লাগিব ইয়াতে, অ'কে। তাৰপিছত ইয়াতে ভিলেজ, তাৰপিছত পোষ্ট অফিচ, পুলিচ ষ্টেচন অফ এৰিয়া, আমাৰ পুলিচ ষ্টেচনৰটো নাম দিব লাগিব, অ'কে। তাৰপিছত ইয়াতে চাওক লোকেল এণ্ড কৰেছপণ্ডেণ্ট এড্ৰেছ সেম এজ পাৰ্মানেণ্ট এড্ৰেছ। যদি আমাৰ এড্ৰেছ যিটো লোকেল এইটো দিছোঁ আৰু যিটো কৰেছপণ্ডেণ্ট এড্ৰেছ যদি একে হয় তেনেহ'লে ইয়াতে ক্লিক কৰিলে অলৰেডি ইয়াতে এইটো কৰিব নালাগে, অ'কে। চ' মই কৰি আছোঁ, বাই ডিফল্ট সকলো আহি গৈছে, অ'কে। চ' তাৰপিছত ছেভ এণ্ড নেক্সট মাৰিব লাগিব, অ'কে। ছেভ এণ্ড নেক্সট মৰাৰ পিছত ইয়াতে ৱেইট দেখাইছে, অ'কে। তাৰপিছত নেক্সট পেজ আহি যাব, ইয়াৰ ছেটে চাওক ইয়াতে নেক্সট পেজ আহি গৈছে। তাৰপিছত ইয়াতে একাডেমিক ডিটেইলছ দিব দিছে, ইয়াতে একাডেমিক ডিটেইলছ আমাৰ কি কি হ'ব। ত' তাৰপিছত মেক্সিমাম মাৰ্ক কিমান পাইছোঁ, অ'কে। তাৰপিছত পাৰ্চেণ্টেজটো অলৰেডি আহি যায়। তাৰপিছত ইয়াতে ষ্ট্ৰীমটো আছে, ইয়াতে আৰ্টছ আছে কিন্তু হিউমেনিটেৰিয়ান নহয়, অ' আৰ্টছটো হিউমেনিটেৰিয়ান হয় নেকি, অ'কে। তাৰপিছত ইয়াতে ইণ্টাৰ আদাৰ ষ্ট্ৰীম, যদি আদাৰ কিবা ষ্ট্ৰীম থাকে তেনেহ'লে ইয়াতে ইণ্টাৰ কৰিব লাগিব, অ'কে। তাৰপিছত পাছিং ইয়াৰ, পাছিং কোন চনত আমি পাছ কৰিছোঁ সেইটো দিব লাগিব। তাৰপিছত বোৰ্ড নেম এছ এগ, অ'কে। তাৰপিছত আদাৰ বোৰ্ড থাকিলে আদাৰ বোৰ্ডো দিব লাগিব। তাৰপিছত মেক্সিমাম মাৰ্কটো কিমান হয় আমাৰ যিহেতু হাই ছেকেণ্ডাৰী মেক্সিমাম মাৰ্ক 500, অ'কে। 500 দিব লাগিব। তাৰপিছত 500ৰ পৰা কিমান পাইছোঁ, অ'কে আমাৰতো একেবাৰে কম আছে, পাৰ্চেণ্টেজটো ইয়াতে দিব লাগিব। চ' তাৰপিছত ইয়াতে গ্ৰেজুৱেশ্যনৰটো, আমাৰ গ্ৰেজুৱেশ্যন ইয়াতে চিলেক্ট কৰিব লাগিব, বহুত মানে কিবা কিবি আছে, অ'কে। জেনেৰেল বি বি এ মেজৰ দিছোঁ, তাৰপিছত অ'কে ছাৰ। তাৰপিছত ইয়াতে চিলেক্ট ইউনিভাৰ্চিটি, ইউনিভাৰ্চিটি চিলেক্ট কৰিব লাগিব আমাৰ। যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ গুৱাহাটী ইউনিভাৰ্চিটি, তেনেহ'লে যদি মানে বেলেগ ডিব্ৰুগড় বা আসাম ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ তেনেহ'লে ইয়াতে দিব লাগিব। চ' তাৰপিছত ইয়াতে পাছিং ইয়াৰটো, অ'কে। পাছিং ইয়াৰটো ইয়াতে দিব লাগিব, পাছিং ইয়াৰ আমাৰ কোন চনত পাছ কৰিছিলোঁ, অ'কে। ইয়াতে পাছিং ইয়াৰটো বা ডিফল্ট এইটো অহা নাই এতিয়ালৈকে। নেটৰ অলপ স্পীড থাকিলে তেনেহ'লে ভাল হয়, নেটটো অলপ শ্ল' আছে ন। ত' তাৰপিছত ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব, তাৰপিছত পাছিং ইয়াৰ, তাৰপিছত ৰিজাল্ট এৱাৰ্ডেড, অ'কে। ৰিজাল্ট এৱাৰ্ডেড ইয়েছ অ'ৰ ন', মোৰ যিহেতু মানে কি পাছ কৰিছোঁ তেনেহ'লে ইয়েছ, আৰু যদি নহয় তেনেহ'লে ইয়াতে ন' দিব লাগিব, অ'কে। ন' দিলে তেনেহ'লে ইয়াতে এইবিলাক দিব নালাগে তলৰকে ডিগ্ৰী ষ্ট্ৰীম, অ'কে। আৰু যদি আমি ইয়াতে চাওক ন' দি কেনে এটা ৰোল নম্বৰটো দিব লাগিবই। তাৰপিছত ইয়াতে ডিগ্ৰী ষ্টেটাছ, অ'কে। ডিগ্ৰী ষ্টেটাছটো ইয়াতে পেণ্ডিং নে কি কমপ্লিট। যদি আমাৰ পেণ্ডিং মানে যদি আমি ছিক্স ছেমিষ্টাৰ এক্সাম দি আছোঁ তেনেহ'লে ইয়াতে পেণ্ডিং দিব লাগিব, ইয়াতে পেণ্ডিং ক্লিক কৰিব লাগিব, অ'কে। আৰু যদি নহয় তেনেহ'লে ইয়াতে ৰিজাল্ট এৱাৰ্ডেড, অ'কে ইয়াছ চাওক। ইয়াতে চি জি পি এ 0.0 সকলো আহি গৈছে, ইয়াতে একো দিব নালাগে। মেক্সিমাম মাৰ্ক ইয়াতে দিব, অ'কে। মাৰ্ক অবটেইন ইয়াতে একো দিব নালাগে যদি আমি মানে পেণ্ডিং হৈ আছে, অ'কে। তাৰপিছত ইয়াতে মই ইয়াতে পেণ্ডিং নিদিওঁ, অ'কে, কমপ্লিট দিম। ইয়াতে কমপ্লিট দিয়াৰ পিছত চাওক ইয়াতে ইয়াতে ৰিজাল্ট পেণ্ডিং নো, অ'কে। চ' তাৰপিছত ইয়াতে আমাৰ চি জি পি এ দিব লাগিব, তাৰপিছত ইয়াতে মেক্সিমাম মাৰ্ক ছাবজেক্ট, অ'কে। মেক্সিমাম মাৰ্ক ইন চাম মেজৰ ছাবজেক্ট, মেজৰ ছাবজেক্টৰ মেক্সিমাম মাৰ্কটো কিমান আছিল মানে সেইটো দিব লাগিব, অ'কে। তাৰপিছত ইয়াতে এভাৰেজ পাৰ্চেণ্টেজটো কিমান হৈছে, তাৰপিছত ইয়াতে মেক্সিমাম মাৰ্ক ইন জেনেৰেল ছাবজেক্ট। ইয়াতে জেনেৰেল ছাবজেক্টৰ বহুতৰ কুৱেশ্যন হয় কোনটো জেনেৰেল হয়, আমি যদি মাৰ্কশ্বিটৰ চাওঁ তেনেহ'লে চাইডত খুব সুন্দৰভাৱে লিখা আছে তলত, অ'কে, তাতে এইটো জেনেৰেল ছাবজেক্ট হয়, এইটো মানে কি মেজৰ ছাবজেক্ট হয়, মানে দুটা এক্সট্ৰা এক্সট্ৰাকৈ লিখা আছে, অ'কে। তাৰপিছত মাৰ্ক অপটেইন আমি জেনেৰেল ছাবজেক্টৰ কিমান পাইছোঁ সেইটো, অ'কে। তাৰপিছত ইয়াতে দিয়াৰ পিছত ছেভ এণ্ড নেক্সট। চ' আমাৰ ইয়াতে গ্ৰেজুৱেটৰ যিটো কমপ্লিট হ'ল মানে ইয়াতে লিখা আছে। চ' হ'ল ইয়াতে অনাৰ্চ আমি বি এ সকলো দিলোঁ। ইয়াতে গ্ৰেডিং ছিষ্টেম যিটো আছে, গ্ৰেডিং ছিষ্টেমত আমাৰ কিন্তু ইয়াতে কি দিব লাগে চাওক, ক'ত আছিল এইটো, ইয়েছ দিব লাগিব। ন' দিলে কিন্তু তাৰপিছত ইয়াতে চি জি পি এ নাহে, অ'কে। চ' ইয়াৰ ইয়াত সকলো যদি সকলো ঠিকেই আছে তেনেহ'লে ইয়াতে আমাৰ ছেভ এণ্ড নেক্সটত ক্লিক কৰিব লাগিব। চ' ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ একাডেমি ডিটেইলছ হৈ গ'ল, অ'কে। ইয়োৰ ছেশ্যন এক্সপায়াৰ 3 মিনিট, ইফ ইউ ৱান্ট টু এক্সেছ ছেশ্যন টাইম প্লিজ ক্লিক হেয়াৰ, অ'কে। আৰু ইয়োৰ ছেশ্যন এক্সপায়াৰ ইন 30 মিনিট, ইফ ইউ ৱান্ট এক্সেছ
ক্লিক হেয়ার ইয়াতে মানে আমার যদি টাইমটা বড় পড়ো দেন পিছত ইয়াতে ক্লিক করব লাগবে যি কি হোক তারপর আমার ইয়াতে কি আছে ডকুমেন্টস আপলোড এতিয়া আমার কি কি ডকুমেন্টস লাগবে চাওক ইয়াতে আমার আছে প্রথম ফটো আপলোড তারপর সিগনেচার তারপর গ্রেজুয়েট মার্কশিট তারপর আমার যে কাস্ট সার্টিফিকেট ওকে তো ইয়াতে কিমান এমবি হব লাগিব প্রথমটো হয়েছে 100 KB ভিতর মানে ফটোটা 100 KB ভিতর হব লাগিব তারপর যে আমার সিগনেচার আছে ওকে এই সিগনেচারটো আমার 100 KB ভিতর হব লাগিব তারপর গ্রেজুয়েটর মার্কশিটটো আমার 200 KB ভিতর হব লাগিব আর আমার যে কাস্ট সার্টিফিকেটটো 200 KB ভিতর হব লাগিব তার মানে মেক্সিমাম আমি 200 পারিম তার তলত যিমান দিব পারে ওকে টেনশন নাই সো আমি এতিয়া ফটো আপলোড করিম ওকে ইয়াতে ফটো যেটা চুজ ফাইল লিখা আছে ইয়াতে ক্লিক করিম ইয়াতে ক্লিক করার পিছত আমার চাওক যেহেতু মোবাইলটি করে আছো এনে সো যিকি হোক আমি যদি ডকুমেন্টস যদি আপলোড করো তেনহলে ইয়াতে ডকুমেন্টসবিলাক আহিছে জানো চাওক ফটো সিগনেচার তারপর মার্কশিট তারপর আমার যে কাস্ট সার্টিফিকেট ওকে যদি আপলোড করলো সকলো আপলোড করলো মানে ইয়াতে আহি গৈছে আর যদি নাহে তেনহলে ইয়াতে আমার উপর জায়গা নাই যেটা আপলোড করা নাই এইটো আপলোড করবো সো তারপর ইয়াতে সেভ এন্ড নেক্সট ক্লিক করি তারপর আমার ইজ লাস্ট মানে স্টেজ মানে প্রিভিউর যে স্টেজ সেই ইয়াতে আমি চেক করিম সকল ঠিক আছে না নাই ওকে তারপর ইয়াতে তলার পিনে যদি আমি যাও তেনহলে ইয়াতে লিখা আছে আমার কিমান পেমেন্ট লব ওকে তো ইয়াতে তারপর ইয়াতে ডিক্লারেশন বলে লিখা আছে ইয়াতে আমি ডাইরেক্টলি ক্লিক করিম ওকে এটা ক্লিক করার পিছত চাও ইয়াতে আমি সাবমিট এন্ড মেক পেমেন্ট লিখা আছে ইয়াতে ক্লিক করিম ওকে তো সেটা করার পিছত আমার এটা মানে পেজ খুল কাছে চাও ইয়াতে ওকে ইয়াতে মানে কি পেজটো ইয়াতে বেংক ডিটেইলস দিব লাগে ইয়াতে বেংকৰ একাউণ্ট হোল্ডাৰ নেম তাৰপিছত একাউণ্টৰ নামকে এটা দিম আমি এতিয়া চাওক তাৰপিছত ইয়াতে এনেকুৱা এটা পেজ খুল খাইছে আৰু ইয়াতে লিখা আছে যিটো মানে কি তলত কণ্টিনিউ ফৰ পে'মেণ্ট ঠিক আছে সো চাওক ইয়াতে অপশ্যন কেইটামান আহিছে পে'মেণ্টৰ যিটো ইনফৰ্মেশ্যন এইটো ওপৰত আছে ক্ৰেডিট কাৰ্ড তাৰপিছত ডেবিট কাৰ্ড তাৰপিছত ইয়াতে নেট বেংকিং অ'কে আমাৰ সো হ'ল আমাৰ ইয়াতে সকলো ডিটেইলস বহালো ইয়াতে CVV নম্বর তারপর ইয়াতে এক্সপায়ার ডেট আকো ইয়াতে ইয়ারটো ওকে তারপর ইয়াতে লিখা আছে যেটো মেক পেমেন্ট বলে ইয়াতে আমি ক্লিক করিম ওকে তারপর ইয়াতে মোবাইল নম্বর OTP যাব সেই OTP ইয়াতে বহাব লাগবে ওকে তারপর ইয়াতে চাওক ইয়াতে পেমেন্টটো প্রসেসিং হয়ে আছে আর তারপর ইয়াতে চাওক পেমেন্ট ফেল যদি আমার ব্যাংকর পৰা পয়সা ঢুকার দিছে তেনহলে আমার তাতে একটা ফর্ম থাকবে সেই ফর্মটো যায় ওপর পৰা ক্লিক করলে হল নহলে আর যদি পয়সা কাটান তেনহলে আকৌ ট্রাই করলে হল ওকে সো এইখানে আছে এখন ভিডিওর সম্পূর্ণ ফুল প্রসেস ফার্স্টৰ পৰা লাস্টলৈকে সো বন্ধুসকল যদি এতিয়ালৈকে মোর চ্যানেলটো সাবস্ক্রাইব করা নাই প্লিজ সাবস্ক্রাইব করব আর কাষত থাকা বেল আইকনটো ক্লিক করব